কবিতাৰ শিৰোনাম নষ্ট ল'ৰাটো, ৰচনা আৰু পাঠ মুন্মী বৰুৱা। আজি ছাতৰ ওপৰত তোমাৰ চিগাৰেটৰ গোন্ধ, লগত তোমাৰ কলা অধ্যায়ৰ নিকৃষ্ট লগৰী। মোক কোৱা, তেনেকৈ নাহিবা, দেখাত বেয়া দেখি সমাজে কি ক'ব? এতিয়া পিছে দেখাত বেয়া নেদেখি মোক তুমি বুজাই দিয়াচোন, আচলতে কিমান নিকৃষ্ট হ'লে তোমাৰ সংগ পাব পাৰি। অহ, তুমি হ'বলা ভাবিছা? তোমাক পাবলৈ মই তোমাৰ পুৰণি বেশ্যাবোৰৰ দৰে তললৈ খহিম, তেন্তে নিশ্চয় ভুল ভাবিছা। কাৰণ মই জানো তুমি হৈছা কাহানিও সলনি হ'ব নোখোজা নষ্ট পথভ্ৰষ্ট ল'ৰা। কেতিয়াও এৰিব নোৱাৰা তুমি বেশ্যালয়ৰ ৰাস্তা। শৰীৰ পূৰ্ণাংগ হোৱাৰ পূৰ্বৰে পৰাই যৌৱনৰ সৈতে তোমাৰ উন্মাদ খেলা, সেইবাবেই চাগে বেপেৰুৱা যৌনতা আজি তোমাৰ নিচা।